কান্দিছা কে? হে ইমান ভাল দিনত কান্দিছে মায়ে? দহ মিনিট মাৰিব কাইলৈ ইউটিউবত দিম আছে যাবা তুমি মাৰিলে আজি ডেটটো হৈছে 5/1/2023। চ' নতুন বছৰ নতুন এটা খবৰ পালোঁ, ফিজিকেলৰ আজি কাট অফ মাৰিলে, চ' ফিজিকেল কোৱালিফাইড কৰিলোঁ। চ' হোপ চ' এতিয়া ৰিটেনৰ কাৰণে ভালকৈ পঢ়িব হ'ল আৰু নিজৰ বেষ্ট দিম, চ' চাই যাওক। এতিয়া এই মাত্ৰ অকণমান দেৰি আগত গম পালোঁ যে ভাইভাৰ কাৰণে লিষ্ট মাৰিছে, মানে ৰিটেন এক্সামৰ ৰিজাল্টটো দিলে। চ' মানে ড্ৰাইভিং লাইচেঞ্চ দি পানি নিজৰ পাইছিলোঁ, চ' সোনকালে ৰিজাল্টটো চাবলৈ। আজি মনটো বহুত ভাল লাগিছে যে আৰু এটা ষ্টেপ ক্লিয়াৰ কৰি ল'লোঁ, এতিয়া ভাইভালে কোৱালিফাই হৈ গ'লোঁ। চ' ৰিজনৰ কাৰণে যেনেকৈ কষ্ট কৰিছিলোঁ তাৰ ফলটো আজি পালোঁ, কিন্তু আমি বাকী হে মেৰে দোষ। এতিয়া ভাইভা আছেগৈ, এতিয়া বৰ্তমান ভাইভা আছেগৈ 5 নম্বৰ। চ' আপোনালোকক আপডেট দি যাম, চাই মেলি চালে এতিয়া।
ফাইনালি গাইস আজি এবছৰ মুৰত আজি এই দিনটো দেখিব পাইছো মোৰ কাৰণে এটো সবতকে স্পেশাল ডে বনি গৈছে সো ফাইনালি সিলেক্টেড মই এতিয়া মানে মোৰ কন্ডিশনটো মই আপোনালোকক বুজাব পোৱা মানে হেৰিয়ত নাই মোৰ যোনখিনি লগ আছিলে খাস মানে যোনখিনি পাৰ্টনাৰ বনিছিলেগৈ ভাইভা এটা দেৱজিত প্ৰাণজিত যিমানখিনি আছিলে প্ৰায় গোটেইকেইটাই পাইছোঁ চ' সেইকাৰণে আৰু ভাল লাগিছে আৰু এটা মন বেয়া লাগিছে যে এটা লগৰে দেৱাশিষ বুলিয়ে থাকি গ'ল সি অলপমানত থাকি গৈছে চ' একো নাই তাৰ গ্ৰেড ফ'ৰত নাম আহিছে চ' তাৰ কাৰণে সেইটো কাৰণে তাৰ কাৰণে বেষ্ট উইচেছ থাকিল বাট মই এতিয়া মই যদি ক'বলৈ যাওঁ এই ৱৰ্ল্ডত মানে এতিয়া এই মুহূৰ্তত মোতকৈ হেপ্পী মানুহ কোনো নাথাকিব এক বছৰ মূৰত এক বছৰ অপেক্ষা কৰাৰ পিছত আজি ৰিজাল্টটো পাইছোঁগৈ বহুত হেপ্পী চ' যোনখিনি ভুল আছিলে মোৰ প্ৰথমবাৰত সেই ভুলখিনি মই শুধৰালোঁ চ' আৰু কষ্ট কৰি গ'লোঁ বহুত কষ্ট কৰিছিলোঁ কষ্ট কৰাৰ কাৰণে আজি এই দিনটো দেখিব পাইছোঁ আজি ঘৰৰ মানুহ প্ৰত্যেকখিনি চব সুখী বাট মোৰ মনত এটা দুখ আছে যে আইতা আমাৰ ছমাহৰ আগত ঢুকাই গ'ল আইতাই দেখিবলৈ নাপালে সেই আজি এই সুখৰ দিনটো কিন্তু মই গম পাওঁ যে আইতাই মোৰ ওপৰৰ পৰা আশীৰ্বাদ কৰি আছে চ' আৰু বেছিকলি মই এই মোৰ নিজৰ এই টেবুলখন বহুত মিছ কৰিম আৰু আজি জি পি সিং ছাৰেও ক'লে যে 1 জুনত আমাৰ জইনিং দিয়া হ'ব ট্ৰেইনিঙৰ চ' আপোনালোকে আশীৰ্বাদ এনেকৈ কৰি যাব আৰু মই যাৰ যাৰ নাম অহা নাই তেওঁলোকক এইটোৱে ক'ব বিচাৰিম যে আপোনালোকে হাৰ মানি নিদিব কেতিয়াও লাইফত ময়ো প্ৰথমবাৰ ছিলেক্ট হোৱা নাছিলোঁ 1-2 নম্বৰৰ কাৰণে 1 নম্বৰৰ কাৰণে থাকি গৈছিলোঁ চ' বহুত বেয়া লাগিছিলে হয় মনটো কিন্তু সেইটো সময়ত যদি মই হাৰ মানি দিয়াহেঁতেন চ' আজি এদিনটো মই আপোনালোকৰ সন্মুখত এনেকৈ থিয় হৈ থাকিব নোৱাৰিলোহেঁতেন চ' এইটোৱে কৈছোঁ লাইফত কেতিয়া হাৰ মানি দিব নালাগে আশা কৰিছোঁ আপোনালোকে মোৰ ছাকচেছ জাৰ্ণিটো চাই পানি অকণমান হ'লেও ইনস্পায়াৰ হ'ল যদি ইনস্পায়াৰ হৈছে তেনেহ'লে নিজৰ বন্ধু বান্ধৱীসকলক শ্বেয়াৰ কৰিব যোনে আগন্তুক দিনক নতুন এপিয়াৰতো দিবলৈ গৈ আছে তেওঁলোকক শ্বেয়াৰ কৰিব আৰু এনেধৰণৰ ভিডিঅ' পাই থাকিবলৈ এপিয়াৰৰ ৰিলেটেড চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব মই আগন্তুক দিনক বহুত ধুনীয়া ধুনীয়া ভিডিঅ' আনিবলৈ আপোনালোকৰ মাজলৈ চেষ্টা কৰিম চ' এনেধৰণে মৰম আৰু আশীৰ্বাদ কৰি যাব আৰু ট্ৰেইনিঙত যিমান পাৰোঁ সিমান আপোনালোকক ভিডিঅ' দেখাবলৈ চেষ্টা কৰিম চ' যাৰ নাই হোৱা নিৰাশ হৈ নিদিব এতিয়া আগন্তুক দিনত আৰু এটা এপিয়াৰৰ যোনটো আপোনাৰ এপ্লাই হৈছিলে মাজতে তাৰ কাৰণে এতিয়া প্ৰিপেৰেশ্যন চলক আৰু ভালধৰণে দিয়ক যি যি ভুল হৈছে এইবাৰ সেইটো ভুল সুধাৰক আৰু ছিলেকশ্যন লওক আৰু চব মানুহৰ নিজৰ নিজৰ সময় থাকে সময়মতেহে নিৰ্দিষ্ট সময়মতেহে যেতিয়া চাকৰি কপালত লিখা আছে হ'বগৈ চ' মন বেয়া কৰি নিদিব আৰু কষ্টটো লাগিবই এনেকুৱা নহয় যে সময়মতে হ'ব বুলি আপোনালোকে একো নকৰিব আপোনালোকে কষ্ট কৰিব লাগিব কষ্ট কৰি যাওক নিজৰ ওপৰত বিশ্বাস ৰাখক ৰিজাল্টৰ চিন্তা নকৰি পানি নিজৰ যি পাৰে নিজৰ ইনপুটটো দি যাওক আৰু আউটপুটৰ কথা চিন্তা নকৰিব আউটপুটটো আপোনালোকে নিজে পাব আৰু কিবা কিবি যদি ডাউট থাকে তেনেহ'লে এইটো মই ইনষ্টাগ্ৰাম আইডি বা ডিছক্ৰিপশ্যনত দি দিম তাত গৈ পানি ফ'ল' কৰি পানি মোক যদি মেছেজ কৰে বা কিবা কিবি ডাউট হ'লে মই নিশ্চয় আপোনালোকক ৰিপ্লাই দিবলৈ চেষ্টা কৰিম